নমস্কাৰ মই ৰুপুল কুমাৰ দাসে আপোনালোকক আন্তৰিকতাৰে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল ৰুবুল ডিজিটেললৈ শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল আশা ৰাখিছোঁ সকলোৱে গৰমৰ বন্ধ ভালদৰে পাৰ কৰিলে এতিয়া পুনৰ আমি বিদ্যালয়লৈ ঘূৰি যাব লাগিব ত' এক আগষ্টৰ পৰা বিদ্যালয়লৈ যোৱাৰ সময়ত আমি শিক্ষাকেতু আগৰ দৰে ব্যৱহাৰ কৰিম কিন্তু বিভাগীয়ভাৱে এক নিৰ্দেশনা আহিছে যে আমি ব্যৱহাৰ কৰা শিক্ষাকেতু এপ্লিকেশ্যনত কেইটামান নতুন সুবিধা আগবঢ়োৱা হৈছে যিকেইটা সুবিধা আপোনালোকে জানি থোৱাটো অতিকৈ গুৰুত্বপূৰ্ণ গতিকে আজিৰ ভিডিঅ'টোত মই আপোনালোকক শিক্ষাকেতু এপ্লিকেশ্যনৰ সেই নতুন সুবিধাসমূহৰ বিষয়ে অৱগত কৰিব বিচাৰিছোঁ গতিকে ভিডিঅ'টো শেষলৈকে চাব তো আমাৰ শিক্ষাকেতু এপ্লিকেশ্যনত মূলতঃ চাৰিটা বিষয়ত ইয়াক আপডেট কৰিছে ত' প্ৰথমটো বিষয় হৈছে জিঅ' ফেঞ্চিং দ্বিতীয়টো হৈছে ষ্টুডেণ্ট গ্ৰুপ এটেণ্ডেঞ্চ তৃতীয়টো হৈছে ফেচিয়েল এনৰলমেণ্ট আৰু চতুৰ্থটো হৈছে লোকেশ্যন একুৰেচি ত' আপোনালোকে নিশ্চয় গম পাইছে ইয়াতে এই চাৰিটা বিষয়ত অন্তৰ্ভুক্ত হৈ থকা সমস্যাসমূহ আমি যি সমস্যাসমূহ বিগত দিনবোৰত আমি শিক্ষাকেত্ৰত পাইছিলোঁ সেইবোৰ নাইকিয়া কৰিবলৈ চেষ্টা কৰা হৈছে তো মই অকণমান বহলাই আলোচনা কৰিব বিচাৰিছোঁ পোনপ্ৰথমে লোকেশ্যন একুৰেচি লোকেশ্যন একুৰেচিটো এইটো সমস্যা হয় যিটো সমস্যাত আমি বিদ্যালয় প্ৰাংগণত থকাৰ পিছত উপস্থিতি দিয়াৰ সময়ত যেতিয়া আমাক বিদ্যালয়ৰ পৰা দূৰত থাকে বুলি দেখুৱায় ডিষ্টেঞ্চৰ যিটো সমস্যা সেই সমস্যাটোৰ কথা ইয়াতে উল্লেখ কৰা হৈছে আৰু এইটো সমাধান কৰা হৈছে এইটো সমাধান কেনেকুৱা কৰা হৈছে আপোনালোকে যেতিয়া উপস্থিতি দিব বিদ্যালয়ত উপস্থিতি দিয়াৰ সময়ত যেতিয়া আপোনালোকক দেখুৱাব যে আপুনি বিদ্যালয়ৰ প্ৰাংগণৰ পৰা ইমান মিটাৰ দূৰত আছে এনেকুৱা দেখুৱাব তেতিয়া আগতে আমাৰ একো কৰাৰ উপায় নাছিলে কিন্তু এতিয়া নতুনকৈ সুবিধাটো দিছে তাৰ তলতে এটা ৰিট্ৰাই বাটন বুলি থাকিব ৰিট্ৰাই ৰিট্ৰাই এটা বাটন থাকিব সেই ৰিট্ৰাই বাটনটোত ক্লিক কৰি দিলে সেই যিটো সমস্যা সেই সমস্যাটো এপ্লিকেশ্যনটোৱে নাইকিয়া কৰিব একজেক্ট ল'কেশ্যনটো আপোনাক ল'ব আৰু আপোনাৰ এটেণ্ডেঞ্চ ল'ব পৰা সুবিধাটো কৰি দিব গতিকে পাহৰি নাযাব যদি ডিষ্টেঞ্চৰ সমস্যাটো আহে তাৰ তলতে থকা ৰিট্ৰাই বাটনটোত আপোনালোকে ক্লিক কৰি দিব আৰু তাৰপিছত আপোনালোকে এটেণ্ডেঞ্চ ল'ব পাৰিব তাৰ পাছৰটো কথা জনাব বিচাৰিছোঁ আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ যেতিয়া গ্ৰুপ এটেণ্ডেঞ্চ ল'বলৈ আমি চেষ্টা কৰোঁ গ্ৰুপ এটেণ্ডেঞ্চ লোৱাৰ সময়ত আমি কেতিয়াবা দেখা পাওঁ আমাৰ শ্ৰেণীকোঠাত যিমান ছাত্ৰ ছাত্ৰী থাকে বা আমাৰ শ্ৰেণীটোত যিমান ছাত্ৰ ছাত্ৰী থাকে সকলোৰে নাম নাথাকে সেইটো এটা সমস্যা হয় আমি নামসমূহ কেতিয়াবা বিচাৰি নাপাওঁ এটেণ্ডেঞ্চ লোৱাৰ সময়ত গতিকে এইটোৰ কাৰণে তাতে এটা সুবিধা দিছে আপোনালোকে এপ্লিকেশ্যনটো খুলিলে দেখ পাব ডাউনলোড অল ক্লাছেছ ডাউনলোড অল ক্লাছেছ বুলি এটা অপশ্যন আছে এই ডাউনলোড অল ক্লাছেছটো আপোনালোকে ক্লিক কৰি দিলে আপোনালোকৰ গোটেই ক্লাছৰ ছাত্ৰ ছাত্ৰীখিনি আহিব তাৰপৰা আপোনালোকে চাব পাৰিব মিচিং ষ্টুডেণ্টছখিনি বা আৰু ক্লাছসমূহত যিকেইটা ক্লাছ থাকিব তাত আপোনালোকৰ যদি কিবা খেলি মেলি হৈ আছে সেই ক্লাছটোত এটা ৱাৰ্ণিং চিম্বল আহিব তো আপোনালোকে গম পাই যাব যে এইটো ক্লাছতে অকণমান অসুবিধা হৈ আছে আৰু তাতে আপোনালোকে ওপৰৰ ফালে আপডেট অল ক্লাছেছ বুলি এটা অপশ্যন থাকিব সেই আপডেট অল ক্লাছেছটো ক্লিক কৰি দিয়াৰ লগে লগে যিখিনি ছাত্ৰ ছাত্ৰী আছে গোটেইখিনি ছাত্ৰ ছাত্ৰীৰ নাম ইয়াতে আপোনালোকে দেখা পাব আৰু এইখিনি কৰাৰ পাছতো যদি সেই যিটো কুৱেশ্যন মাৰ্ক বা এটা সমস্যা থকা এটা ৰেড মাৰ্ক ওলাই থাকে তেতিয়াহ'লে আপোনালোকে ৰিপ'ৰ্ট গ্ৰুপ ডাটা ৰিপ'ৰ্ট গ্ৰুপ ডাটাটোত ক্লিক কৰি দি এঘণ্টাৰ পাছত আপোনালোকে চেষ্টা কৰিব সমস্যাটো ঠিক হৈ যাব তো এই দুটা মূল সমস্যা তাৰ পাছৰ এটা সমস্যা হৈছে সমস্যা বুলি ঠিক নকওঁ সেইটো আমাৰ শিক্ষাগুৰুসকলৰ কাৰণে বেছিকৈ প্ৰয়োজনীয় আগতে আমাৰ এটা সাতশ পঞ্চাছ মিটাৰ ব্যাসাৰ্ধ দিয়া হৈছিলে সাতশ পঞ্চাছ মিটাৰ ব্যাসাৰ্ধৰ ভিতৰত আমি উপস্থিতি দিব পাৰোঁ বিদ্যালয়ৰ সাতশ পঞ্চাছ মিটাৰ ব্যাসাৰ্ধ এতিয়া কিন্তু সেইটো সাতশ পঞ্চাছ মিটাৰৰ পৰা কমাই পাঁচশ মিটাৰ কৰিছে পাঁচশ মিটাৰ ব্যাসাৰ্ধৰ ভিতৰতহে আমি উপস্থিতিটো দিব পাৰিম গতিকে সেইটো আপোনালোকে মনত ৰাখিব সাতশ পঞ্চাছ মিটাৰৰ পৰা পাঁচশ মিটাৰলৈ ইয়াক হ্ৰাস কৰা হৈছে আৰু সৰ্বশেষত এটা গুৰুত্বপূৰ্ণ সমস্যা সেইটো হৈছে ষ্টুডেণ্ট এনৰলমেণ্টৰ ষ্টুডেণ্ট এনৰল কৰোঁতে আমাৰ কি হয় আমাৰ যিজন ছাত্ৰক আমি এনৰল কৰিব বিচাৰিছোঁ অৰ্থাৎ ফটো উঠাব বিচাৰিছোঁ সেই ছাত্ৰ বা ছাত্ৰীগৰাকীৰ পাছফালে যদি বেলেগ ছাত্ৰ ছাত্ৰীও থাকে তেতিয়া আমাৰ সেই ছাত্ৰ বা ছাত্ৰীগৰাকী এনৰল কৰাত অসুবিধা হয় বা পাছত হ'লেও সমস্যা দিয়ে কিন্তু এতিয়া সেই সমস্যাটো নাইকিয়া কৰিছে আমি যিজন ছাত্ৰ বা ছাত্ৰী কেমেৰাৰ সন্মুখত থাকিব পাছফালে কোনোবা থাকিলেও সেইটোৱে একো অসুবিধা নকৰে যিজন একদম প্ৰথমে কেমেৰাত থাকিব তেওঁৰ ছবিখনহে এপটোৱে গ্ৰহণ কৰিব তো এইখিনি সমস্যা আমি যিখিনি সমস্যা বিগত দিনবোৰত শিক্ষাক্ষেত্ৰত পাই আহিছিলোঁ সেইখিনি এতিয়া নাইকিয়া কৰিবলৈ চেষ্টা কৰিছে আৰু আমি আশা কৰিছোঁ শিক্ষাক্ষেত্ৰ এপটো ভাল হওক আৰু সৰ্বশেষত এইখিনি কৰাৰ পাছতো যদি সমস্যা কিছুমান দেখা দি থাকে তেনেহ'লে আমাৰ এটা ট্ৰাবল শ্বুট ট্ৰাবোল শ্বুট কৰিব পাৰে ট্ৰাবোল শ্বুট মানে সমস্যাবোৰ নাইকিয়া কৰা এটা উপায় তাৰ কাৰণে আপোনালোকে লগ আউট কৰি পুনৰ লগ ইন কৰিলে সমস্যাবোৰ নাইকিয়া হ'ব বুলি আমাক বিভাগীয়ভাৱে জনাইছে গতিকে আশা কৰিম আপোনালোক সকলোৱে এবাৰ এপটো পৰীক্ষা কৰি চাব যিহেতুকে কাইলৈৰ পৰা অৰ্থাৎ এক আগষ্টৰ পৰা আমাৰ পুনৰ বিদ্যালয় আৰম্ভ হ'ব আৰু আশা কৰিছোঁ সকলোৱে সুচাৰুৰূপে এপটো ব্যৱহাৰ কৰি নিজৰ লগতে ছাত্ৰ ছাত্ৰীসকলৰ এটেণ্ডেঞ্চ সুচাৰুৰূপে ল'ব পাৰিব তো আজি ভিডিঅ'টো আছিলে মানেই যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে আনলৈ শ্বেয়াৰ কৰিব ত' আজিলৈ আহিছোঁ ধন্যবাদ